নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ দীপশিখা নিউজ ব্লগছৰ অন্য এটি ভিডিঅ'লৈ। আজি আপোনালোকক কলপচলাৰ উপকাৰিতা আৰু কলপচলাৰ লগত লোকেল মুৰ্গীৰ ৰেচিপি শ্বেয়াৰ কৰিবলৈ গৈ আছোঁ। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। মই বনাবৰ কাৰণে লোকেল চিকেন আৰু কলপচলা ৰেডি কৰি লৈ ল'লোঁ। কলপচলাই আমাৰ শৰীৰত পটেছিয়াম, আইৰণ, ভিটামিন B6ৰ যোগান ধৰে। এখন ডিছত আলু, আদা নহৰু বটা, পিঁয়াজ আৰু তেজপাত মই ধুনীয়াকৈ ৰেডি কৰি ল'লোঁ। কলপচলাত বহুতো আঁহ থকা বাবে ই কোষ্ঠকাঠিন্যতা দূৰ কৰে। প্ৰথমে মই এখন কেৰাহীত আলু আৰু মাংসখিনি পিঁয়াজ দি ভাজি লৈছোঁ। কলপচলাই উচ্চ ৰক্তচাপ নিয়ন্ত্ৰণ কৰে, লগতে ৰক্তহীনতাৰ পৰা আমাক উপশম কৰে। পেটৰ চৰ্বি কমোৱাৰ লগতে ইউৰিক এচিড, ডায়েবেটিছ আদি ৰোগৰ উপৰিও শৰীৰৰ অলাগতিয়াল পদাৰ্থসমূহ ই ওলাই যোৱাত সহায় কৰে। মাংস আলু প্ৰায় সিজি যোৱাত এতিয়া মই কলপচলাখিনি ঢালি দিছোঁ আৰু সুন্দৰকৈ কলপচলাখিনি সিজালৈকে মই ভাজি থাকিম এইদৰে। কলপচলাই ফেটি লিভাৰ, জণ্ডিছ, বুকু জ্বলা-পোৰা কৰা, পেচাব জ্বলা-পোৰা কৰা আদি ৰোগৰ পৰাও আমাক নিৰাময় দিয়ে। মই ইয়াতে জলকীয়া গুড়া, আদা, নহৰু, জিৰা আৰু জালুকৰ গুড়া এড কৰি দিছোঁ। এইয়া চাওক, মাংস আৰু পচলা পূৰা সিজি গ'ল। এতিয়া মই ইয়াতে পানীটো এড কৰি দিম, আপোনালোকে চাই থাকিব। এইয়া আমাৰ কলপচলা আৰু লোকেল চিকেনৰ ৰেচিপি ৰেডি হৈ গ'ল। আৰু আপোনালোকে ভিডিঅ'টো চাই কলপচলাৰ উপকাৰিতা জানি কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব। লগতে সম্পূৰ্ণৰূপে ভিডিঅ'টো চোৱাৰ বাবে আপোনালোক সকলোকে মই ধন্যবাদ জনালোঁ।